যি সময়ত ৰাজ্যত ইটোৰ পিছত সিটো উদ্যোগ মৃত্যুৰ মুখত পৰিছে, সেই সময়তেই অনিৰ্দিষ্ট কালৰ বাবে বন্ধ হৈ পৰিছে নামৰূপ সাৰ কাৰখানা। উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ সাৰ কাৰখানাটোৰ একমাত্ৰ কৰ্মক্ষম হৈ থকা প্লাণ্টটোত দেওবাৰে নিশা বিস্ফোৰণ সংঘটিত হোৱাৰ পিছতেই অনিৰ্দিষ্ট কাললৈ বন্ধ হৈ পৰিল উত্তৰ পূবৰ একমাত্ৰ এই সাৰ কাৰখানাটো। বিগত বহুদিনৰ পৰাই বন্ধ হৈ আছিল নামৰূপ সাৰ কাৰখানাৰ এক নম্বৰ আৰু তিনি নম্বৰ প্লাণ্ট। আনহাতে কাৰ্যক্ষম হোৱা নাছিল কাৰখানাটোৰ চতুৰ্থ প্লাণ্টটো। কিন্তু দেওবাৰে নিশা কাৰ্যক্ষম হৈ থকা দুই নম্বৰ প্লাণ্টত বিস্ফোৰণ সংঘটিত হোৱাৰ লগে লগেই অনিৰ্দিষ্ট কাললৈ বন্ধ হৈ পৰিল এই সাৰ কাৰখানাটো। ছেকেণ্ডবাৰ এইটো ইয়াত ঘটিছে ৰাতি এটা বজাত, যিটো প্ৰায় এটা বজাত ঘটিছে, আৰু এইটোৱে ইণ্ডিকেশ্যন এটা দিয়ে যে এই প্লাণ্টটো অতি সোনকালে মৃত্যুৰ দুৱাৰদলিলৈ গৈ আছে। এই সাৰ কাৰখানাটোৰ চাৰি নম্বৰ প্লাণ্টটো কাৰ্যক্ষম কৰিবলৈ দীৰ্ঘদিনৰ পৰা দাবী উত্থাপন হৈ আহিছিল যদিও এই সন্দৰ্ভত সংশ্লিষ্ট কৰ্তৃপক্ষই গ্ৰহণ কৰা নাই কোনো ধৰণৰ বিহিত ব্যৱস্থা। যোৱা এবছৰ ধৰি দুৰ্ঘটনা সংঘটিত হৈ আছে। বি বি এফ চিলৰ কৰ্তৃপক্ষই জানে ইয়াক এই উদ্যোগটো যদি চলাই ৰাখিব লাগে তেনেহ'লে ইয়াৰ মেৰামতিৰ প্ৰয়োজন আছে, চৰকাৰে জানে। কিন্তু তেওঁলোকে এবছৰৰ আগতে ইয়াৰ যিগৰাকী ডাইৰেক্টৰ ফাইনেন্স আছিল তেওঁ আমাক কৈছিল যে 100 কোটি টকা হ'লেহে এই উদ্যোগটো মেৰামতি হ'ব আৰু চলি থাকিব। কিন্তু 100 কোটি টকাৰ ঋণ ল'বৰ বাবে কোনো ধৰণৰ কুচকাৱাজ চলোৱা আমি দেখি নাপালোঁ। অভিসন্ধি বুলিয়েই ভাবিছোঁ যাতে উদ্যোগটোক হত্যা কৰাৰ পাছত যাতে নামৰূপ সাৰ কাৰখানাৰ চতুৰ্থ গোটৰ যিটো বিষয় সেইটো প্ৰাসংগিক যাতে হৈ নাথাকে তাৰ বাবে এটা ষড়যন্ত্ৰ ৰচনা হৈছে। কাৰখানাটোৰ একমাত্ৰ কৰ্মক্ষম প্লাণ্টত বিস্ফোৰণ সংঘটিত হোৱাৰ লগে লগে অনিৰ্দিষ্ট কালৰ বাবে দুৱাৰ বন্ধ হৈ পৰিল উত্তৰ পূবৰ একমাত্ৰ এই সাৰ কাৰখানাটোৰ। কেমেৰা পাৰ্চন বুধিনৰ সৈতে নামৰূপৰ পৰা ৰঞ্জিত দত্ত, নিউজ লাইভ।